এডিপি বজাৰত অন্ধশিল্পীৰ জীৱন সংগ্ৰাম শুনিলে শুনি থাকিবৰ মন যোৱা এটা কণ্ঠ তেওঁ প্ৰাণ ঢালি গাই গৈছে এটাৰ পাছত আন এটা গান মুগ্ধ হৈ প্ৰাণ ভৰি উপভোগ কৰিছে হাতমুখী গয়া মানুহবোৰে বেলেগতকৈ তেওঁ বহুত বেলেগ সংগীত তেওঁৰ প্ৰতিটো হীৰাই হীৰাই ঈশ্বৰে তেওঁক চকু দুটা দিয়া নাই কিন্তু এটা সুন্দৰ কণ্ঠ দিছে যি কণ্ঠৰে মুহূৰ্ততে মানুহৰ হৃদয়ৰ মণিকোঠা দখল কৰিব পাৰে বৰপেটা জিলাৰ দক্ষিণ পাৰৰ পৰা আহিছিল ফজল হক তেওঁ অন্ধ দুয়োটা চকুৰে নেদেখে কিন্তু মনৰ দৃষ্টি স্বভাৱ সুলভ ভংগীমা মায়াবী কণ্ঠৰে সকলোৰে হৃদয় জিনি থৈ গ'ল ফজল হকে এজন অখ্যাত আৰু অচিনাকি ফজলে কম সময়তে মানুহক মন্ত্ৰমুগ্ধ আৰু আপোন কৰি পেলালে নিউজ ডেস্ক পল্লা এক্সপ্ৰেছ